কংগ্ৰেছৰ বিজেপি লৈ ভুৱনেশ্বৰ কলিতা ভুৱনেশ্বৰক দলে দিবলৈ একো বাকী নাছিল ক্ষমতাৰ স্বাৰ্থতে দল ত্যাগ ভুৱনেশ্বৰ কলিতাৰ আদৰ্শ নাথাকিলে ধৰি বান্ধি কাকো দলত ৰাখিব নোৱাৰি কলে ৰিপুণ বৰাই কংগ্ৰেছৰ বিজেপিৰ গেৰুৱস্ত্ৰ পিন্ধিলে কেইবা দশক ধৰি কংগ্ৰেছত থাকি ক্ষমতা ভোগ কৰা ভুৱনেশ্বৰ কলিতাই এক কথাত এতিয়া দল বগৰা নেতালৈ পৰিণত হল ভুৱনেশ্বৰ কলিতা কলিতাৰ কংগ্ৰেছ দল ত্যাগ আৰু বিজেপিৰ গমন বিষয়ত এ পি চি চিৰ সভাপতি ৰিপুণ বৰাৰ কঠোৰ সমালোচনা কলে কংগ্ৰেছ দলে ভুৱনেশ্বৰ কলিতাক দিবলৈ একো বাকী নাছিল পিছে তেওঁহে কংগ্ৰেছ দলক কি দিলে ভুৱনেশ্বৰ কলিতাই কংগ্ৰেছ দল ত্যাগ কৰাৰ কোনো কাৰণ তেওঁ দেখুৱাব নোৱাৰে তেওঁ কোনো এক্সকিউজ দেখুৱাব নোৱাৰে যে মই এইকাৰণে কংগ্ৰেছক বেয়া পাই মই কংগ্ৰেছ দল ত্যাগ কৰিছোঁ কাৰণ তেওঁ কংগ্ৰেছক কি দিছে নিদিছে সেইটো সুকীয়া কথা কিন্তু কংগ্ৰেছে তেওঁক সকলো দিছে তেওঁ যুৱক যেতিয়া বিয়া নকৰোৱা সুঠাম সুন্দৰ যুৱক 1984 সেই দিনৰ পৰা তেওঁক কংগ্ৰেছে অৱধাৰিতভাৱে তেওঁক এম পি বনাই আহিছে ৰাজ্যসভাৰ মাজত এবাৰ লোকসভা হৈছে তেওঁক অসমত তেওঁক এম এল এ বনাইছে মন্ত্ৰী দিছে তেওঁক আপোনাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ কেইবাটাও গুৰুত্বপূৰ্ণ দায়িত্ব দিছে আৰু শেহতীয়াভাৱে তেওঁ ৰাজ্যসভাত কংগ্ৰেছ পাৰ্লিয়ামেণ্টাৰী পাৰ্টিৰ তেওঁ চিফ হুইপ হৈ আছে আদৰ্শগত কাৰণত নহয় ক্ষমতাৰ স্বাৰ্থতে কংগ্ৰেছ দল এৰি বিজেপিলৈ গমন ভুৱনেশ্বৰ কলিতাৰ মন্তব্য ৰিপুণ বৰাৰ তেওঁক কংগ্ৰেছে যিমানখিনি তেওঁক স্বীকৃতি দিছে যিমান সন্মান দিছে সেই হিচাপত ভুৱনেশ্বৰ কলিতাৰ কংগ্ৰেছ দলৰ প্ৰতি কোনো ডিভান্স থাকিব নোৱাৰে যে এই দলে মোক এনেকৈ অৱহেলা কৰিছে মোক যোগ্য সন্মান দিয়া নাই বুলি তেওঁ ক'বৰ যুক্তি নাই আনকি শেহতীয়াভাৱে আমি তেওঁক আমি দুটা সমষ্টি অফাৰ কৰিছোঁ আমি গুৱাহাটী সমষ্টিও তেওঁক অফাৰ কৰিছোঁ মঙলদৈ সমষ্টিও আমি তেওঁক অফাৰ কৰিছোঁ লোকসভা সেইটো আদৰ্শ থাকিলে অসন্তুষ্টিৰ কথা নাহে আৰু অসন্তুষ্টি ক'ত কংগ্ৰেছ দলটোতো এটা ফেক্টৰী নহয় নহয় চবকে এখন এখন গাড়ী বনাই দিব চবকে এটা এটা ঘৰ বনাই দিব চবকে ঘৰে ঘৰে এটা চাকৰি দিব চবকে এম এল এ বনাই দিব চবকে এম পি বনাই দিব সেইটো ফেক্টৰী নহয় নহয় কংগ্ৰেছ দল যে সেইটো নোপোৱাৰ কাৰণে অসন্তুষ্টি হ'ব কেৱল ভুৱনেশ্বৰ কলিতাই নহয় এজনৰ পাছত এজন কংগ্ৰেছ নেতাই বিজেপিত যোগদান কৰিছে বিজেপিত যোগদান কৰিব বুলি নাম ওলাইছে লগতে আন কেইবাগৰাকীও কংগ্ৰেছৰ নেতাৰ এই প্ৰসংগটো তাৎপৰ্যপূৰ্ণ মন্তব্য ৰিপুণ বৰাৰ ৰছীৰে কাকো দলত ধৰি বান্ধি ৰাখিব নোৱাৰি যদিহে আদৰ্শ নাথাকে নেতাৰ হাজাৰজন যাব হাজাৰজনে আহি খালী ঠাই পূৰণ কৰিব কথাটো তেনেকুৱা গতিকে কংগ্ৰেছ দলৰ এইটো কোনো ক্ষতি নকৰে আৰু বিশেষকৈ যিবিলাক মানুহ বেছিকেলি যি মানুহে আদৰ্শগতভাৱে কংগ্ৰেছ নাই কৰা বা কেৱল নিজৰ এটা স্বাৰ্থ সিদ্ধিকে ব্যক্তিস্বাৰ্থ যিবিলাকৰ ঊৰ্ধত তেওঁলোকেহে সাধাৰণতে দল ত্যাগ কৰে আমাৰ যিটো আদৰ্শগত ব্যৱস্থা সেইটো ইয়াত কাকো আমি কংগ্ৰেছত ধৰি বান্ধি হাতত ৰছী লগাই বান্ধি আমি ৰাখিব নোৱাৰোঁ কাকো আমি ৰছীৰে বান্ধি ৰাখিব নোৱাৰোঁ আদৰ্শগতভাৱে যি বান্ধ খাই থাকিব থাকিব আমাৰ দললৈও আহিব নহয় আমাৰ লগতো কথা পাতি আছে আপোনালোকে চাই থাকক আৰু অলপ দিন যাবলৈ দিয়ক আমাৰ দললৈও বহুত মানুহ আহিব আনহাতে কংগ্ৰেছৰ পৰা নিলম্বিত হোৱাৰ পাছতো দুলু আহমেদে আদালতলৈ বিষয়টো নিয়া প্ৰসংগকো অনুশাসন ভংগই বুলিলে ৰিপুণ বৰাই অনুশাসন কমিটিয়ে এই প্ৰসংগটো সিদ্ধেই সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা ঘোষণা কৰিলে ৰিপুণ বৰাই আমাৰ কথা হ'ল কি দলতকৈ ঊৰ্ধত কোনো নহয় আৰু কংগ্ৰেছৰ কথা আদালতলৈ লৈ যোৱাটো এইটো ঘৰুৱা কাজিয়া ঘৰুৱা কথা আদালতলৈ লৈ যোৱাটো এটা দলীয় অনুশাসনহীনতাত পৰে এইটো কোনো চৰকাৰী বিষয় মাটি বাৰী কাজিয়া নহয় আদালতলৈ লৈ যাওক আৰু কংগ্ৰেছৰ সংবিধানত স্পষ্টভাৱে উল্লেখ আছে যে কংগ্ৰেছৰ ভিতৰুৱা আভ্যন্তৰীণ কথা আদালতলৈ লৈ গ'লেও আদালত তাত বাধ্য নহয় কাৰণ এইটো গভৰ্ণমেণ্ট নহয় এইটো আদালত সাধাৰণতে গভৰ্ণমেণ্টৰ ওপৰত ইণ্ডিভিজুৱেল ওপৰত ব্যুৰো ৰিপৰ্ট আছাম নিউজ